সদায় একেটা পথেৰেই তেওঁ আহে বজাৰলৈ। আশীৰ দশকৰ পৰা এইদৰে তেওঁ প্ৰতিদিনে আবেলিৰ বজাৰলৈ আহে। মানুহজন নলবাৰী জিলাৰ সুৰালী গাঁৱৰ জসিম আলী। তেওঁৰ সংগী এইখন তিনিচকীয়া পেডেল চালিত চাইকেল। শাৰীৰিকভাৱে বাধাগ্ৰস্ত ব্যক্তিজনে এইদৰে তেওঁ উৎপাদন কৰা সামগ্ৰীবোৰ সন্ধিয়া বজাৰলৈ আনে। বজাৰৰ কোনো এটা স্থানত তেওঁ সামগ্ৰীবোৰ মাটিতেই বহি বিক্ৰী কৰে। শাৰীৰিক বাধাগ্ৰস্ততাই তেওঁক দুৰ্বল কৰা নাই, মনৰ হেঁপাহৰ বলতে সাধাৰণ ব্যক্তিৰ দৰে তেওঁ চলাই নিছে নিজৰ জীৱন সংগ্ৰাম। কোনো কালে জীৱন যুঁজত হাৰি যাব নোখোজা ব্যক্তিজনে ঘৰতেই প্ৰস্তুত কৰা বাঁহৰ সামগ্ৰী আৰু ঘৰৰ পিছফালে উৎপাদন কৰা শাক পাচলি সন্ধিয়া স্থানীয় দীপ্তা সুৰাজীৰ বজাৰলৈ আনে। তাৰ পৰা উৎপাদিত সামান্য টকাৰে তেওঁ পোহপাল দিয়ে পৰিয়াল। এইদৰে আশীৰ দশকৰ পৰা এইজন ব্যক্তিয়ে চলাই নিছে নিজৰ ব্যৱসায়। প্ৰথম আছিল মই পাণ তামোলৰ দোকান, তাৰপৰা এতিয়া গেলবা দোকান কৰিলো, তাৰপৰা এতিয়া এই জালা ধনিয়া আহিলে বেছি জচি মালি মই কাম কৰিয়ে যাব। এতিয়া এই বিষ্ণি বুচু কোৱা কোম জালা কোলা চালকি কোম বাজাৰ বাজারে গুচি যাওঁ, অ বাজারে ঘৰতে বহি ঘৰত পৰিয়াল এতিয়া আমি বুঢ়া আৰু বুঢ়ী একেলগে খাই আছো। আজি দুই বছৰ হ'ল পোৱা নাই, পেঞ্চন টেনচন কিবা টেনচনৰ পইচা 800 পাওঁ, কিন্তু এই বিকলাংগৰ পইচা দিব নাই। আজি কি আনিছে বজাৰলৈ? এই বিষ্ণি আনিছো, পটে জালা আনিছো, ঘৰতে কিবা খাই চলি আছো। নলবাৰীৰ পৰা ৰাজেশ বৈশ্য, লোকেলিটি।